মাতিবলগীয়া কাৰণ এইটোৱেই যে যোৱা এক বছৰমান আগত মই কঠিয়াত মই কামপুৰ যিটো ইঞ্জিনিয়াৰক তেখেতক মই জনাইছো যে বিদ্যুতৰ তাঁতডাল ইমান তলত আছে তাৰপিছত তেখেতে কৈছে যে আপুনি কঠীয়াতলিত যোগাযোগ কৰক কঠীয়াতলিত যোৱাৰ পিছত কঠীয়াতলি মই ফটো সহ এছ ডি অক দেখুৱাইছো দেখুৱাৰ পিছত কৈছে কোন জেগা বোলো ৰোমনী পথাৰ ঠিক আছে আমি ইয়াক তদন্ত কৰিম তাৰপিছত এটা বছৰ মই বাট চাই আছিলো ইমান দিন বানপানীও আছিলে অলপ সেইকাৰণে সিহঁতে চাগে আগভাগ লোৱা নাই তাৰপিছত মই নতুনকৈ আকৌ লিখিতভাৱে দৰ্খাস্ত দিছোঁ দৰ্খাস্ত দিবলৈ মই যোৱা যোৱা মাহৰ ওঠৰ তাৰিখে গৈছোঁ গৈ পেলাই এছ ডি অক পোৱা নাই গোটেই দিনটো বহি থাকি পিছদিনাখন বাইছ তাৰিখ আকৌ গৈছোঁ গৈ পেলাই সেই এপ্লিকেশ্যনটো দিয়াৰ পিছত এপ্লিকেশ্যনটো ৰাখি এখেতে মোক ফোন নম্বৰ আৰু জেগাৰ নাম লিখি ৰাখি পঠিয়াই দিছে আজি ইমান দিন হৈ যোৱাৰ পিছতো মই যোৱা বাইছ তাৰিখত এপ্লিকেশ্যন একচেপ্ট কৰিছে আজিলৈকে এখেতসকলে কোনো ধৰণৰ তদন্ত বা কোনো সোধ পোছ কৰা নাই মোক ফোন এটাও কৰা নাই আৰু এই বিপদজনকভাৱে মানুহ ইয়াৰ তলেদি অহা যোৱা কৰে এইটো মূল পথ এইটো পথেদি মানুহে ধান গৰু ম'হ ছাগলী পথাৰৰ শস্য আদি উঠাই আনে গতিকে আমি বহুত আশংকাত আছো কেতিয়া কি হয় ইয়াত মোৰ জনামতে এঘাৰ হেজাৰ ভল্টিছ এডাল তাৰত অঁ মেইন লাইন ইয়াৰ তলেদি অহা যোৱা কৰাটো মানে এটা বিপদ আৰু কেতিয়া কি হয় ক'ব নোৱাৰোঁ মোৰ ছোৱালী খালী ভৰিত অহাৰ কাৰণে তাই ইয়াত লাত খাইছে বুলি চিঞৰিছে আৰু দৌৰা দৌৰিকৈ আমি তাইক লৈ গৈছোঁ তথাতৈয়ে হয়তো হস্পিটেল নিব পৰা অৱস্থা হোৱা নাই আমাৰ ইয়াতেই মানে স্বাভাৱিক পৰিণ পৰিৱেশ আহিছে আৰু যদি কিবা কাৰণত কিবা এটা দুৰ্ঘটনা হৈ যায় আমাৰ কঠীয়াতলি এছ ডি অ' বা আমাৰ প্ৰশাসনে বা বিদ্যুৎ বিভাগে ইয়াৰ দায়িত্ব ল'ব নেকি মই প্ৰশ্ন কৰিম আপোনালোকৰ আপোনালোকে যে আমাৰ পৰা লিখিত অভিযোগ লোৱাৰ পিছতো আজিলৈকে কোনো ধৰণৰ তদন্ত কৰা নাই যদি ইয়াৰ দুৰ্ঘটনা কিবা এটা হৈ যায় আপোনালোকে ইয়াৰ হেৰি সম্পূৰ্ণ ধাইবাৰ লব নেকি ক্ষতিপূৰণ দিব নেকি আপোনালোকে কি কৰিব বিচাৰিছে মই এইটোৱে বিচাৰিম যে ইয়াত হয়তো কিবা এটা খুঁটি পুতক নহলে ইয়াত কেবুলৰ ব্যৱস্থা কৰক নহলে এই লাইনটো আঁতৰাই নিয়ক মোৰ এইটো ম্যাদি পাতা মাটি ব্যক্তিগত মাটি মোৰ মাটিৰ ওপৰত একো বাধা দিয়া নাই লাইন দিয়াৰ সময়ত মই কৈছিলো আপোনালোকে পাৰে মানে পুখুৰীটো বচাই বেলেগ ফালে দিয়ক কৈছে নাই একো নহয় আমি কেনে তেনেকেই বনাম তোমাৰ কোনো ক্ষতি নহয় আজি ক্ষতি হোৱাৰ আশংকা আছেনে নাই আপোনালোকে নিজে বিবেচনা কৰক তাৰ এডাল মই ইচ্ছা কৰিলে হাতেৰে চুই দিব পাৰিম এছ ডি অ' যদি এবাৰ কয় মোক মই এতিয়াই চুই দিম হা এনেকুৱা পৰিস্থিতিত যদি আমাৰ কাৰেণ্টটো ৰাখি থয় আৰু অসমত চাগে এইটোৱে কিবা এটা নতুন ইতিহাস হ'ব আপোনালোকে নিউজত মিলাই চাব এইটোৱে নতুন ইতিহাস হ'ব অসমত এনেকুৱা ইমান তলেদি বিদ্যুৎ যোৱা চাগৈ প্ৰথম তাকো মেইন লাইন গতিকে আপোনালোকক অনুৰোধ জনাম যদি পাৰে বিদ্যুতৰ কিবা এটা ব্যৱস্থা কৰক আৰু নহ'লে মই প্ৰশাসন যন্ত্ৰক জনাই ৰাখিম যে আপোনালোকে জানি ৰাখক ইয়াত যদি কিবা দুৰ্ঘটনা হয় প্ৰশাসনে বিহিত ব্যৱস্থা ল'বলৈ মই বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ তাই একমাত্ৰ এছ ডি অ' হ'ব আৰু কোনেও নহয় নহ'লে এখেতে মোক জনাই দিব লাগিছিল ইয়াৰ তলেদি যাব নোৱাৰিবা বা এইটোৰ তলেদি ইমান দিনলৈকে মই কাম নকৰোঁ ইমান দিন তুমি নাহিবা আৰু কাম নকৰোঁ এনেকৈয়ে থাকিব তুমি ইয়াৰ তলেদি অহা যোৱা কৰিব নোৱাৰিবা বিভাগে একো কোৱা নাই কোনো কাণ সাৰ দিয়া নাই যেনেকৈ আছে তেনেকৈয়ে আছে আমি মানে